এতিয়া ভাল লাগিছে নে না? তো হে গাইজ, গুড মৰ্ণিং, হোৱাটছআপ, কি খবৰ আপোনালোকক? আশা কৰিছোঁ সবৰে ভাল। এণ্ড ৱেলকাম বেক মাই ইউটিউব চেনেল খগেন 007। আৰু আজি ৰঙালী বিহু, ৰঙালী বিহু সমূহ অসমবাসী ৰাইজক মোৰ ফালৰ পৰা ৰঙালী বিহু হিয়া ভৰা মৰম আৰু উলগ যাচিলোঁ। আৰু মানে মেইন কেছটো বিহু বিহু মানে লাগি আছে গাত, তো সেইকাৰণে আৰু লোকে গা ধুৱে আৰু আমাৰ ঘৰত গৰু নাই গৰু গা ধুৱাবলৈ, তো সেইকাৰণে আমি নিজে গৰু আজি গা ধুব যাম। এতিয়া মজা কৰিছো, আজি এটা যিহেতু ভাল দিন হয়, সেই ভাল দিনটোত আমি ভাবিছো যে গছৰ পুলি কেইটামান ৰুই দিওঁ, গছৰ পুলি মানে আমাৰ কলগছৰ পুলি দুটামান দাদাই উঘালি থৈছে, আৰু এইকেইটাই হৈছে কলগছৰ পুলি। কলগছৰ পুলি পৰা উঘালি কৈ থৈ দিছে এইকেইটা, এইকেইটা ৰুব যাম আজি। আৰু ইফালে এটা, আৰু অকণমান আগতে দাদাই ইয়াতে এটা মানে তামোলৰ পুলি লগাই দিলে, লৈ ল'লোঁ কলগছৰ পুলিকেইটা। আমি কলগছৰ পুলিকেইটা লৈ গৈ আছোঁ আমাৰ নদীৰ কাষতে, মাটি অকণমান আছে, তো তাতে আজি ভাবিছোঁ কলগছৰ পুলিকেইটা লগাই দিওঁ। তো এতিয়া তালৈ লৈ গৈ আছোঁ, আৰু তাত চাগে নদীৰ কাষত গৰু গা ধুৱাই আছে। লৈ আহি পাই গ'লোঁ, এতিয়া কলগছৰ পুলি ৰুব লাগে খালি। এইটো চাহ কেনেকুৱা, মাৰ হালধি খান্দি গুজাই দিগা, কেনেকুৱা বিহু বিহু লাগিছে নে নাই? বিহু বিহু লাগিছে, এতিয়া গা ধুই নুঠো, খুবি বঢ়িয়া লাগিছে আৰু বিহু ন। সেই এইটো চাইডে শিপাত মানে পানী ঘোলা ঘোলা হৈ আছে, তো সেইটো চাইডে যাম। এইটো চাইডে মানে বেছি গয়া হয়, তো সেইকাৰণে এফালে আগত গৰু লৈ গোৱা যে সি চাব পাৰে, তো তাতে ভাইটি এটা ৰখিব দিলোঁ, তাৰে ৰখি আছে। আৰু তাত যাওঁ এতিয়া, পুৰা মানে ধামাকা হ'ব তাতে। তো অলপ চাইকেল ইয়াতে থলোঁ, পানীটো গৰা হয় তালৈ নিনিও, আৰু ভাইটিৰ লগত আহিছোঁ পালি বঢ়িয়া। আৰু এতিয়া আগত গৰু লৈ গৈ আছে, পুৰা লাউ খাই খাই বেঙেনা খাই বছৰ বছৰ বাঢ়ি যায়। চলো আহি যাওঁ, মাৰ এক মাৰ মাৰুম দে, মোকো এলান দে, এ ভাঙিবলৈ এলান দে, এই অলপ কি অলপ ডাঙৰ এটা খাই লৈ দে, এলান দি এলান ভাং না, এলান ভাং, তই ইমান মাৰিব নাজানো, হা বল ঐ ঐ ঐ হল যা কাম, ঐ উঠ উঠ, কোনে মাৰিলে, এইটো মাৰে, এইটো মাৰিলে না, এইটো মাৰিছে, এইটো দিম মই দুম লাউ খাই খাই চব কাটিছে, দেখা যা গোগা ভাব, বিহু বিহু লাগিছে না, লাগিছে পাখালি কি দি মাছ এয়া বেছ লচোন, এইটো মা মা সেইটো মা, অঁ লাহেকৈ মা, লাউ খাই খাই ক ক লাউ খাই খাই, আৰু এটা মা বেঙেনা খাই ক, হৈ গ'ল ব'ল বছৰ বছৰ বাঢ়ি যায় ক। আৰু ইয়াতে পুৰা বিহু বিহু টাইপ লাগি আছে, লাউ খাই খাই বেঙেনা খাই পুৰা কোবাই আছে যায় যে বাঢ়ি যায়।
আৰু ইয়াত পুৰা এনজয় চলি আছে নদীৰ কাষত পুৰা মানে মোবাইল দি দিব এতিয়া আমাৰ গাঁৱৰ জনপ্ৰিয় ইউটিউবাৰ আহিছে বহুত দেৰিকে দেৰি কিয় মানে হ'ল দেৰি কিয় হ'ল ৰাতি খোৱা দেৰি হ'ল ৰাতিপুৱা মানে খা পোৱাত অলপ দেৰি হৈ গ'লগৈ তো সেইটোৱে মেইন ন আৰু এতিয়া গৰু নাই চাগে এতিয়া নিজে গৰু হৈ গা ধুব আহিছোঁ গৰু যিহেতু নাই এতিয়া ভিডিঅ' চিডিঅ' বনাইছে নাই বনাই আছে আৰু এইফালে আমাৰ দাদা আহি গ'ল দাদা কেনেকুৱা লাগিছে আৰু গৰু গা ধুৱাই ভাল লাগে ন বছৰৰ মূৰত এবাৰ আহে যিহেতু বিহুটো ৰঙালী বিহু হয়নে নাই তো এতিয়া গৰু মানে এইবিলাক লাও চাও মাৰিলে নাই তোমাৰ হৈ গ'ল ন হা এৰাল দি আহিলা আৰু এতিয়া অলপ গা ধুওঁ ন মস্তি কৰোঁ হয়নে নাই একদম মানে নদীৰ মাজত আছোঁ নদীৰ মাজত মানে একেবাৰে মজাটোৱে বেলেগ আৰু পানীৰ মাজত চাব পাৰে পুৰা কিমান দ পানী আৰু এইবিলাক গা ধুই আছা ভাইটি তই কেনেকুৱা লাগিছা বিহু বিহু লাগিছে নাই এতিয়া ভাল লাগিছে ঐ লাহে লাহে মেবি ঐ কান্দিব কেনেকুৱা লাগিছে আজি বিহু বহুত ভাল লাগিছে আৰু সকলো একেলগে আহিছে হয়নে নাই আৰু ভাল লাগিছে এতিয়া বতৰটো সেমেকা হয় ভাল লাগিছে একেলগে গোটেইবিলাকে গা ধুলোঁ হয়নে নাই কি কয় এইবিলাক লাও খেলিলোঁ ভাল লাগিছে আৰু এবাৰ মানে গৰু গাই অলপ কমিছে মানুহ এতিয়া গৰু ঘৰ নৰখা হ'ল যিহেতু সেইকাৰণে আৰু কম মানে মানুহ কম এতিয়া আমি ল'ৰা মানে যিকেইটা আছোঁ সৰু পৰা গোটেইকেইটা মিলি আমি আজি গা ধুব আহিছোঁ হয়নে নাই তো ভাল লাগিল হয়নে নাই ভাল লাগিছে ভাল লাগিছে ঐ বৰষুণ আহি গ'ল মোবাইল দি দিব এতিয়া মোবাইল দি দিব এতিয়া মোবাইল দি দিব এতিয়া ভাগ বাৰী চাগে ভাগ আৰু কালি উৰুকা গৈছে উৰুকা মানে আমাৰ বিলখন মাৰিছিলে কালি দেখাব নোৱাৰিলোঁ মানে দুটামান ক্লিপ আছে সেই ক্লিপকেইটা দেখাম আপোনালোকক আগতে বিলখন দেখাই দি লওঁ জখলাবিলাক থৈয়ে দিছে তো সেয়া ক্লিপ চাই লওক তো মই কালি মানে উঠাই দিছোঁ ইমানো মানে ভাল নহ'ল তো সেইকাৰণে ক্লিপ দুটামান দেখাইছোঁ তো ক্লিপকেইটা চাই লওক আগতে
হয়েছে আর কুহি মাছ বাঁচি আছে এটা কুহি মাছ দেখাম এটা আপনার তো চাও মাছ ন আৰু তাত বৰষুণ পোৱাৰ কাৰণে মানে আৰু ভিডিঅ' কৰিব নোৱাৰিলোঁ যিখিনি পাইছোঁ সেইখিনি বনাইছোঁ ভিডিঅ'টো কেনেকুৱা পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদিও বেয়া লাগিছে কমেণ্ট কৰিব যাতে নেক্সট টাইম মই সুধৰাব পাৰোঁ তো এতিয়া ভাবাই কিমান ভাল লাগিছে